দক্ষিণ হালমাৰ মানকা চহৰ জিলাৰ সদৰ হাতচিনিমাৰী জিলা উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত মই উপস্থিত আছোঁ। আজি দক্ষিণ হালমাৰ মানকা চহৰ বিভিন্ন দল সংগঠনে এইদৰে বিশাল গণসমাৱেশ উলিয়াইছে। আমি এইদৰে আমাৰ কেমেৰা পাৰ্চন দেখুৱাব, ইয়াৰ সমগ্ৰ যি পৰিৱেশ আছে সেয়া দেখুৱাব আমাৰ কেমেৰা পাৰ্চন। এইদৰে বিভিন্ন দল সংগঠনে এইদৰে উলিয়াইছে, বিভিন্ন উত্তাল কৰি তুলিছে কৰিছে, কিন্তু অসমৰ ৰাইজে ভাৰতবৰ্ষৰ ৰাইজে এইটো মানা নাই। এইটো এটা জাতিবংশী আইন, এই আইন এটা জাতিক নিঃশেষ কৰিব, আমাৰ অসমীয়া ভাষাক নিঃশেষ কৰিব, খেতি মাটি নিঃশেষ কৰিব। আমাৰ ইমান কষ্টৰ ইমান হাজাৰ হাজাৰ কোটি টকা যিটো এন আৰ চিত খৰচ গৈছে, এইটো এন আৰ চি নস্বাত কৰিব আৰু অবৈধ বিদেশীক আমাৰ অসম তথা ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত জাপি দিব আৰু নাগৰিকত্ব প্ৰদান কৰাৰ কাৰণে যিটো অবিসন্ধি এইখন বিজেপি চৰকাৰৰ, এই অবিসন্ধি অসমৰ তথা ভাৰতবৰ্ষৰ ৰাইজে বুজি পাইছে। গতিকে এইটো যিমানেই গেজেট নটিফিকেশ্যন নকৰক কেলেই, এই কোনো পধ্যে ৰাইজে মানি নলয় আৰু ৰাইজেই ৰজা, গণতন্ত্ৰত ৰাইজেই ৰজা, য'ত ৰাইজেই মানি নলয় সেইটো কাইন কোনেও ব্যৱহাৰ কৰিব নোৱাৰে। যিমানেই পাছ নকৰক, যিমানেই আইন নবনাওক, যিমানেই এইটো গেজেট নটিফিকেশ্যন নকৰক, যেতিয়ালৈকে মানুহ মানি লোৱা নাই তেতিয়ালৈকে এইটো আইন এটা ভেকৰ ভাওনা। এইটো আইন বনাইছে ভোট বেংকৰ কাৰণে বনাইছে বিজেপিয়ে, কিন্তু যিটো উদ্দেশ্যত বনাইছে এই ভোট বেংকো নাথাকে, ভোটো নাথাকে। গতিকে এইটো হিন্দু মুছলিম বুলি কোনো কথা নাই, আমি হিন্দু বিদ্বেষী মানুহ নহয়, আমি হিন্দু মুছলমান, আমি একে ভাই ভাই। গতিকে এই হিন্দু মুছলিমৰ নামত হাত কৰি ভোট বেংক বনোৱাৰ যিটো অভিসন্ধি, এই অভিসন্ধি হিন্দু মানুহ বুজি পাইছে, মুছলমান মানুহ বুজি পাইছে। গতিকে আমাৰ মাজত ভাগ ভাগ কৰিব নোৱাৰে, এই আইন বলবৎ কৰিব নোৱাৰে। কিন্তু অসমৰ ভাৰতবৰ্ষৰ লাখ লাখ নিবনুৱা সমস্যা আছে, সেই সমস্যা সমাধান কৰিবলৈ নোৱাৰে আৰু বাংলাদেশৰ মানুহক আনিছে বিজেপি চৰকাৰে। ভাৰতবৰ্ষৰ মানুহক বুলি হত্যা কৰি আছে, গণতান্ত্ৰিক ভাৱে গণতান্ত্ৰিক পদ্ধতিৰে আন্দোলন কৰি আছে, সেই মানুহৰ ওপৰত অত্যাচাৰ চলি আছে। বিজেপি চৰকাৰ, ভাৰতবৰ্ষ চৰকাৰ যদি ইমান হাওক আছে, হিটলাৰ হাওক আছে, তেনেহ'লে পাকিস্তানৰ লগত যুদ্ধ কৰক। পাকিস্তানে আমাক ধমকি দি আছে, পাকিস্তানৰ লগত প্ৰতিশোধ লওক, চাইনাৰ লগত লওক। সিহঁতে ভাৰতবৰ্ষৰ মানুহক বুলি হত্যা কৰি আছে, যি লোক যি গণতান্ত্ৰিক দেশত গণতান্ত্ৰিক পদ্ধতিৰে আন্দোলন চলি আছে, সেই আন্দোলনক আন্দোলনকাৰীক হত্যা কৰি আছে। অথচ পাকিস্তানৰ মানুহে হুমকি দি আছে, পাকিস্তানৰ চৰকাৰে হুমকি দি আছে, সিহঁতে পাকিস্তানক দমন নকৰে, আমাৰ অসমৰ মানুহক, ভাৰতবৰ্ষৰ মানুহক বুলি হত্যা কৰি আছে। গতিকে এই আইনখন সংবিধান বিৰোধী আইন, এই আইনখন ভাৰতবৰ্ষৰ তথা অসমৰ মানুহে কেতিয়াও মানি নলয় আৰু মানি নোৱা নহ'ব। গণতান্ত্ৰিক পদ্ধতিত শান্তিপূৰ্ণভাৱে এই সংগ্ৰাম চলিছে, আন্দোলন চলিছে, তথাপিও কেন্দ্ৰীয় বিজেপি চৰকাৰ, ভাৰত চৰকাৰ এওঁলোক এই গণতান্ত্ৰিক আন্দোলনক নস্যাত কৰি, এওঁলোক ভাৰতবৰ্ষৰ সংবিধান নস্যাত কৰি, এওঁলোক ধৰ্মৰ পক্ষত থিয় দিছে, এওঁলোক হিন্দু ৰাষ্ট্ৰ কৰাৰ ষড়যন্ত্ৰ ৰচিছে। এইটো হিন্দু ৰাষ্ট্ৰ কেতিয়াও হ'বলৈ দিয়া নহ'ব। ইয়াতে ভাৰতবৰ্ষ ধৰ্মনিৰপেক্ষ দেশ, এইটো এই সংবিধান আমাৰ পবিত্ৰ এটা গ্ৰন্থ, গোটেই জাতি ধৰ্মৰ পবিত্ৰ গ্ৰন্থ। এই গ্ৰন্থ ৰক্ষা কৰিবলৈ গৈ যদি আমাৰ জীৱন দিব লাগে, আমি জীৱন দি ৰাখি আছোঁ, কিন্তু এই সংবিধান নস্যাত কৰিবলৈ দিয়া নহ'ব। ভাৰতবৰ্ষৰ সংবিধান হিচাপে দেশ চলিব লাগিব, এইটো ৰাজতন্ত্ৰ নহয়, নৰেন্দ্ৰ মোদী ৰজা নহয়, তাৰ কথা মতে ভাৰতবৰ্ষ নচলিব। ইয়াতে ৰাইজে ৰজা, গণতন্ত্ৰ দেশ, ইয়াতে ৰাইজে যি সিদ্ধান্ত দিব। হয়, দেখা গৈছে এইদৰে আয়োজন আছিল আছো সভাপতি, কিন্তু এইদৰে হাতচিনিমাৰী সমাৱেশ উলিয়াই এইদৰে প্ৰতিবাদ কৰা পৰিলক্ষিত হৈছে। মোৰ সৈতে আছে আমচোৰ সাধাৰণ সম্পাদক, আমি পোনপটীয়াকৈ আমচোৰ সাধাৰণ সম্পাদকে কথা পাতিবলৈ বিজেপি চৰকাৰে যি হিটলাৰী শাসনত তৈয়াৰতে এই আইনখন প্ৰণয়ন কৰিছে, এই আইনখনৰ বিৰোধিতাচৰণেৰে দক্ষিণ চৌপাৰ বিশাল গণসমাৱেশ আয়োজন কৰিছে। গণসমাৱেশ সমাৰোহৰ জৰিয়তে বিজেপি চৰকাৰক সকীয়াই দিব বিচাৰিছোঁ যে এই আইনখন সংবিধান বিৰোধী আইন, সংবিধান বিৰোধী আইন ভাৰতবৰ্ষৰ মানুহে কেতিয়াও মানি নলয়। এই সংবিধান বিৰোধী আইন
আইন বাতিল হব লাগিব। এই সংবিধান বিরোধী আইন যখন আইন বনাইছে, এই আইন বিজেপি সরকারে যা ভাতৃত্বঘাতর সংঘাত আনিছে, ধর্মনিরপেক্ষ দেশত যা ভাতৃত্ববোধৰ সংঘাত আনিছে, এই সংঘাত বন্ধ করব লাগে আর এই আইন বাতিল করব লাগে। সরকার ভারত সরকার ইহতে নাজানে যে মানুষের বেকারত্ব, ভারতের মানুষের বেকারত্ব ইহতে পূরণ করব নয়, আর বাংলাদেশের পর মানুষ আনব মারে মন্ত্রী হিমন্ত বিশ্ব শর্মায় বাংলাদেশের পর মানুষ আনব। হিমন্ত বিশ্ব শর্মাক মানে হকি আনি দিব বিচার যে বাংলাদেশ বাংলাদেশের চরণীয়া পথার নয়, যে বাংলাদেশের পর মানুষ আহিলে বাস করব, অস্তিত্ব সংকটাত পড়ব, মানুষে কেউ মানি নল, এই আন্দোলন বন্ধ করব। এই আন্দোলনের জড়িয়ে হকিয়াই দিব বিচার যে এই আন্দোলন অনাগত দিনত থাকবে, যদি এই আন্দোলন বাতিল নকরে, এই আইন যে পাশ করেছে সমগ্র ভারতবর্ষ মানুষে মানি নল, এই ভারতবর্ষ গণতান্ত্রিক দেশ, গণতান্ত্রিক পদ্ধতি চলব। এই হিমন্ত বিশ্ব শর্মা যখন কৈছে যে 2021ত এখন আরাম পাব, ইহতে দমবালি মারি বুক কৈ আছে যে ইহতে পরিবেশ বুঝি পাইছে যে সমগ্র অসমতে কাব্যদী আন্দোলন তীব্রতর হয়ে তুলিছে, যে আমার অস্তিত্ব নাই। এই কারণে হিমন্ত বিশ্ব শর্মা টার্গেট করে লৈছে যে বদরুদ্দিন আজমল অসমের মুখ্যমন্ত্রী হব। এই ভাতৃগত সংঘাত লগুয়ার কারণে এখন ঠাইত যাই কৈ আছে, এখন ঠাইত মানুষ বক্তব্য, আনখন ঠাইত এটা বক্তব্য, আমার এখন যাই কৈ আছে যে তহতে একলগ হওয়া, নহলে 2021ত বিধানসভার বিশাল গণসমে উলিয়াইছে। এইদরে 2021ত কি করে জনতা, সে হব পরবর্তী সময়ত লক্ষণীয়। কেমেরাম্যান সহযোগত মানে রাশিদ ইসলাম।